মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, এছ আই জোনমণি ৰাভাৰ সন্দৰ্ভত আন এক ডাঙৰ খবৰ আহি পৰিছে। এবাৰ চি বি আইয়ে তলব কৰিছে এছ পি লীনা দলে। শেহতীয়াকৈ জোনমণি ৰাভাৰ মৃত্যুৰ পিছতে নাম খাঙুৰ খাইছিলে এছ পি লীনা দলে, আৰু অৱশেষত আজি চি বি আইয়ে তলব কৰিছে এছ পি লীনা দলে। তলব কৰিছে তদানীন্তন দুই আৰক্ষী অধীক্ষক ৰুণা নেওগ আৰু ৰূপজ্যোতি কলিতাক। এছ আই জোনমণি ৰাভাৰ মৃত্যুৰে নাম খাঙুৰ খাইছিল তিনিগৰাকী আৰক্ষী বিষয়াক, আৰু তিনিগৰাকীকৈ আৰক্ষী বিষয়াক আজি গুৱাহাটীৰ এটা গেষ্ট হাউচত অতি গোপনে জেৰা চলাইছে চি বি আই দলে। বঙাইগাঁও এছ পি কনফাৰেন্সৰ পাছতেই জেৰাৰ সন্মুখীন হৈছে এছ পি লীনা দলে। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে জোনমণি ৰাভাৰ মৃত্যুৰ পিছতে জোনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাৰ তৰফৰ পৰাও এজাহাৰত নাম উল্লেখ কৰা হৈছিল এছ পি লীনা দলে। আৰু এছ পি লীনা দলক লৈ ৰাজ্যৰ ভিন্ন মহলত চৰ্চা অব্যাহত আছিল, আৰু তাৰ পিছতে অৱশেষত বঙাইগাঁও এছ পি কনফাৰেন্সৰ পাছতে জেৰাৰ সন্মুখীন হৈছে এছ পি লীনা দলে। জোনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত ডাঙৰ খবৰ, কিয়নো তিনিগৰাকীকৈ আৰক্ষী বিষয়াক ইতিমধ্যে জেৰা চলোৱা হৈছে। এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ সৈতে নাম খাঙুৰ খাইছিল তিনিগৰাকীকৈ আৰক্ষী বিষয়াৰ, তলব কৰা হৈছে তদানীন্তন দুই আৰক্ষী অধীক্ষক ৰুণা নেওগ আৰু ৰূপজ্যোতি কলিতাক। আৰু এছ পি লীনা দলে এই তিনিগৰাকীকৈ আৰক্ষী অধীক্ষকক ইতিমধ্যে মাতি পঠোৱা হৈছে, আৰু গুৱাহাটীৰ এখন গেষ্ট হাউচত অতি গোপনে জেৰা চলোৱা হৈছে চি বি আই দলে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আন এক সতৰ্কবাণী জাৰি কৰা হৈছে। অহা 12 ঘণ্টাৰ ভিতৰত ৰাজ্যৰ ভিন্ন প্ৰান্তত হ'ব ধাৰাষাৰ বৃষ্টিপাত। ৰাজ্যৰ ভিন্ন প্ৰান্তত আগন্তুক 3-4 দিনলৈকে মুষলধাৰ বৃষ্টিপাতৰ সম্ভাৱনা আছে বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জানিব পৰা গৈছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ মাদ্ৰাছাত নহয়, এইবাৰ বিদ্যালয়ত অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া হৈছে। এইবাৰ কি ক'ব হিমন্ত বিশ্ব শৰ্মাই, এনেধৰণৰ কোনে মন্তব্য কৰিছে তাৰ তথ্য লৈ অহাৰ চেষ্টা কৰিছোঁ। আমি জনাই গৈছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো, এইবাৰ মছজিদত মাদ্ৰাছাত নহয়, এইবাৰ বিদ্যালয়ত বন্দুকৰ প্ৰশিক্ষণ হিন্দুত্ববাদী সংগঠনৰ। এইবাৰ অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া হৈছে হিন্দুত্ববাদী সংগঠন, এইবাৰ মছজিদত মাদ্ৰাছাত নহয়, এইবাৰ বিদ্যালয়ত অস্ত্ৰৰ প্ৰশিক্ষণ দিছে হিন্দুত্ববাদী সংগঠনে। হিন্দু মৌলবাদীৰ কাৰ্যক লৈ এতিয়া কি ক'ব হিমন্ত বিশ্ব শৰ্মাই, মছজিদত মাদ্ৰাছাত মুছলমানে অস্ত্ৰৰ প্ৰশিক্ষণ লোৱাৰ কথা কৈছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু এইবাৰ বিদ্যালয়ত উগ্ৰ হিন্দুত্ববাদীয়ে কিয় ল'লে অস্ত্ৰৰ প্ৰশিক্ষণ? মংগলদৈত বজৰং দলৰ অস্ত্ৰ প্ৰশিক্ষণে অসমত ভয়াৱহ পৰিস্থিতিৰ ইংগিত দিছে। দুটা ধৰ্মৰ মাজত সংঘৰ্ষ লগাবলৈ ইচ্ছাকৃতভাৱে অস্ত্ৰ প্ৰশিক্ষণ দিছে নেকি চৰকাৰে? এনেধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। শিৱসাগৰৰ বিধায়ক অখিল গগৈ কৈছে এইবাৰ মছজিদ মাদ্ৰাছাত নহয়, এইবাৰ বিদ্যালয়ত অস্ত্ৰৰ প্ৰশিক্ষণ দিছে হিন্দুত্ববাদী সংগঠনে। হিন্দু মৌলবাদীৰ কাৰ্যক লৈ এতিয়া কি ক'ব হিমন্ত বিশ্ব শৰ্মাই বুলি মন্তব্য কৰিছে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। মছজিদত মাদ্ৰাছাত মুছলমানে অস্ত্ৰৰ প্ৰশিক্ষণ লোৱাৰ কথা কৈছিল মুখ্যমন্ত্ৰীয়ে, কিন্তু এইবাৰ বিদ্যালয়ত উগ্ৰ হিন্দুত্ববাদী দলে কিয় ল'লে অস্ত্ৰৰ প্ৰশিক্ষণ? মংগলদৈত বজৰং দলৰ অস্ত্ৰ প্ৰশিক্ষণে অসমৰ ভয়াৱহ পৰিস্থিতিৰ ইংগিত দিছে বুলি মন্তব্য কৰিছে অখিল গগৈয়ে। দুটা ধৰ্মৰ মাজত সংঘৰ্ষ লগাবলৈ ইচ্ছাকৃতভাৱে অস্ত্ৰ প্ৰশিক্ষণ দিছে নেকি চৰকাৰে? বিদ্যালয়ত মুকলিকৈ অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া সন্দৰ্ভত আন বিভিন্নজনে মন্তব্য কৰা পৰিলক্ষিত হৈছে। বিদ্যালয়ত বুলডজাৰ ঠিকেই চলায়, অস্ত্ৰৰ শিক্ষা দিয়া বিদ্যালয়ত ভাঙিবনে এতিয়া মুখ্যমন্ত্ৰীয়ে বুলি মন্তব্য কৰিছে আন একাংশই। মাদ্ৰাছাত বুলডজাৰ চলোৱা মুখ্যমন্ত্ৰীয়ে অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া বিদ্যালয়ত বুলডজাৰ চলাবনে? উত্তৰ দিয়ক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিদ্যালয়ত মুকলিকৈ অস্ত্ৰৰ প্ৰশিক্ষণ ল'বলৈ ক'ত সাহস পালে হিন্দুত্ববাদী সংগঠনে? বিদ্যালয়ত অস্ত্ৰৰ প্ৰশিক্ষণ চলাটো অসমৰ বাবে এক ভয়াৱহ ইংগিত দিয়া পৰিলক্ষিত হৈছে। অসমত ভয়াৱহ সংঘাত হোৱাটো বিচাৰিছে নেকি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে? অপচেষ্টা বন্ধ কৰক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অস্ত্ৰ প্ৰশিক্ষণ লোৱা ব্যক্তিৰ ক্ষেত্ৰত আপোচ নকৰিবলৈ
মুখ্যমন্ত্ৰীক আহ্বান জনাইছে এবাৰ আমচুৱে। আমচুৰ তৰফৰ পৰা কেইবাটাও মন্তব্য কৰা হৈছে। মংগলদৈত এখন বিদ্যালয়ত বজৰং দলে দিছিল অস্ত্ৰৰ প্ৰশিক্ষণ। হিন্দু সুৰক্ষাৰ নামত শ শ যুৱকৰ হাতত অস্ত্ৰ তুলি দিছিল বজৰং দলে। মাদ্ৰাছাত বুলডোজাৰ চলোৱা মুখ্যমন্ত্ৰীয়ে অস্ত্ৰৰ প্ৰশিক্ষণ দিয়া বিদ্যালয়ত বুলডোজাৰ চলাবনে বুলি প্ৰশ্ন উত্থাপন হৈছে। আৰু উত্তৰ দিয়ক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইবুলি মন্তব্য কৰিছে আমচুৱে, অস্ত্ৰৰ প্ৰশিক্ষণ লোৱা ব্যক্তিৰ ক্ষেত্ৰত আপোচ নকৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে আমচুৱে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে 2024ত প্ৰধানমন্ত্ৰী হ'ব ৰাহুল গান্ধী, অসমতো পতন হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। কোনে এনেধৰণৰ মন্তব্য কৰিছে লৈ আহিছোঁ সবিশেষ। 2024ত নৰেন্দ্ৰ মোদীক হৰুৱাই প্ৰধানমন্ত্ৰী হ'ব ৰাহুল গান্ধী। ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'লে প্ৰথমতেই দংশ হ'ব হিমন্ত চৰকাৰ। 2024ত বিজেপি বিৰোধী একত্ৰিত দলে গঠন কৰিব চৰকাৰ। বিৰোধী দলে চৰকাৰ গঠন কৰাৰ পাছতেই অসমত পতন হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ। হিমন্ত বিশ্ব শৰ্মাৰ আসনত ক্ষোভিত খুদ বিজেপিৰ নেতা কৰ্মী। সেই ক্ষোভেই হিমন্ত চৰকাৰৰ দংশ হোৱাৰ মূল কাৰণ হ'ব। আগন্তক নিৰ্বাচনক লৈ এইদৰে বিস্ফোৰক মন্তব্য কৰিছে ৰকিবুল হুছেইনে। ৰকিবুল হুছেইনৰ তৰফৰ পৰা কোৱা হৈছে 2024ত নৰেন্দ্ৰ মোদীক হৰুৱাই প্ৰধানমন্ত্ৰী হ'ব ৰাহুল গান্ধী। ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'লে প্ৰথমতেই দংশ হ'ব হিমন্ত বিশ্ব শৰ্মা চৰকাৰ বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে কোকৰাঝাৰৰ শান্তিনগৰত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। দেওবাৰে নিশা দুৰ্বৃত্তই হানি খুচি হত্যা কৰিছে এজন গৃহৰক্ষী জোৱানক। নিহত লোকজন চিৰাং জিলাৰ ঘুৰুবাসা ৰাৱণঘাট গাঁৱৰ বসুদেৱ কিস্কু বুলি চিনাক্তকৰণ কৰা হৈছে। বসুদেৱ কিস্কু চিৰাঙৰ বেঞ্চৰ আৰক্ষী চকীত কৰ্মৰত আছিল বুলি জানিব পৰা গৈছে। বসুদেৱ কিস্কুক ফোন কৰি মাতি নি হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। কোকৰাঝাৰৰ আমগুৰিৰ ডাবলে গাঁৱত হত্যা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পৰিয়াল তথা স্থানীয় ৰাইজৰ মতে এয়া পৰিকল্পিত হত্যাকাণ্ড। এই হত্যাকাণ্ডত জড়িত অভিযুক্তক উচিত শাস্তি দাবী পৰিয়ালৰ তথা ৰাইজৰ। 24 ঘণ্টাৰ ভিতৰত অভিযুক্তক কৰায়ত্ব কৰি শাস্তি প্ৰদানৰ দাবী জনোৱা হৈছে। অন্যতা গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ আদিবাসী ছাত্ৰ সন্থাৰ। ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত ইতিমধ্যে অব্যাহত আছে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে বজৰং দলক নিষিদ্ধ কৰাৰ আহ্বান নাগৰিকত্ব আইন সংশোধন বিৰোধী সমন্বয় সমিতিৰ। নাগৰিকত্ব আইন সংশোধন বিৰোধী সমন্বয় সমিতি অসমৰ সভাপতি ডক্টৰ হীৰেণ গোহাঁই আৰু মুখ্য সমন্বয়ক দেবেন তামুলীয়া মংগলদৈত বজৰং দলৰ দ্বাৰা অস্ত্ৰ প্ৰশিক্ষণ কাৰ্যৰ কঠোৰ ভাষাৰে বিৰোধিতা কৰিছে। এক বিবৃতিত কমিটিখনে কয় যে যি সময়ত বিশ্ব জলবায়ু সংকটৰ ফলত অসমতো ভয়ানক উত্তপ্ত বতৰ দেখা গৈছে, সংকট মূল্যবৃদ্ধিয়ে জনসাধাৰণক জীৱন নিৰ্বাহ অসম্ভৱ কৰি তুলিছে, সেই সময়তে জনগণৰ অস্ত্ৰ আৰু শোষক মহলৰ বন্দীয়ে অচল শত্ৰু লুকুৱাই ভুৱা অস্ত্ৰ আৱিষ্কাৰ কৰি সৰ্বনাশী উত্তেজনাৰ সৃষ্টি কৰিছে।